ঘটনার পূর্বেই সকিয়াই দিয়া আরক্ষী বিষয়াজন কোন? এটা চাঞ্চল্যকর অডিও আর হাহাকার আরক্ষীর সিআইডির অভিযান আরম্ভ লক্ষিমপুরত। সুনীল গগৈর ঘটনার এমাহ হব এতিয়া, মাজত কেইটামান ঘণ্টা বাকি মাথু। সমগ্র তদন্তর ভার মূর পাতি লবলৈ ঠকুয়াখানাত উপস্থিত সিআইডির এটা দল, নেতৃত্বত এসপি সুধাকর সিং। তেনে সময়তে পোহরলে অহা এটা অডিও ক্লিপে কোপনি তুলিছে লক্ষিমপুর আরক্ষী। এইজন মন্ত্রী ডক্টর রনুজ পেগুয়ে দিয়া নির্দেশের ভিত্তিতেই বহাগ বিহুর পিছতেই দুর্নীতি নিবারক আর তদারকী শাখার যোগাযোগ করেছিল সুনীল গগৈয়ে। দুর্নীতি নিবারক শাখায় যুদ্ধর আখরা করেছিল তেতিয়ারে পড়া। মই এনকি এখন মিনিষ্টারকো কৈছিলো, স্যার এনেকুৱা অকলে পয়সা বিচাৰি থাকে, গতি কি স্যার ভাই দিব নোৱাৰে বোলে, সেইবুলি তেওঁ দিয়ে মোক ক'লে, মই জানুৱাৰী তেতিয়া ক'লো বিহুত লগ পাওঁতে মই ক'লো কথাটো, তেওঁ তেনেকৈ ক'লে। অভিযন্তা জয়ন্ত গোস্বামীক ধরাই দিয়ার পিছত হাহাকার লাগিছিল খিদামরার একাংশ ঠিকাদারের মাজত। হত্যার ভাবুকি সুনীল গগৈ এটা কাম নকৰাকে খিলামা দিবলৈ বহুত কাম পেন্ডিং আছে, পয়সা খাই দিলে, তাৰমানে খাই দিয়াৰ লগে লগে বাকী সোপা গোটেই সোপা তাৰমানে এতিয়া খংটো মোৰ ওপৰত হাৰিছিলে, হাৰিব বিচাৰিছে তাৰমানে, শিকা আকৌ ওলাইছে তাৰমানে কি হয় এইবোৰ হেৰি কৰিছে বুলি, মাৰিহে পেলাম কিবাহে কৰিম ঢেৰ মানে অলপ লচল হৈ আছে তাৰমানে। সেইখিনি মই জনালোঁ অফিচ হেৰিয়ত, প্ৰশাসনক জনাইছোঁ কথাকে, একো কৰিব নোৱাৰে কিন্তু ক'লেও এতিয়া মানে এনেকুৱা হৈছে, কোনোবাই ধৰক পইচাটো মাৰি থৈ দিছিলে ইঞ্জিনিয়াৰৰ লগত মিলাই মেলি কাম খেলি মেলি কৰি, তাৰমানে কিছুমান জেগাত পানী প্ৰয়োজনেই নাই নহয়, এনেই স্কিম নচলেগৈ, এনেই পৰি থাকিব, সেইবোৰ স্কিমত এনেই স্কিমটো দেখাই আৰু বিশেষ কাম নকৰে, পইচাটো খাই থৈ দিলে। জয়ন্ত গোস্বামীৰ পৰিকল্পনা মতেই কোটি কোটি টকা লুটিবলৈ পাতিছিল ফন্দি, কোটি কোটি টকা ঠিকাদাৰ অভিযন্তাই লুটিছিল। তাৰপিছত এতিয়া সেইটো দেখা পোৱাৰ লগে লগে এতিয়া মানে ডিপাৰ্টমেণ্টৰ ওপৰত পূৰা ফুল ইনকোৱাৰী দি দিলে নহয়, এতিয়া ঘিলামা ডিভিজনের উপর পুরো ইনকোয়ারি চলিল, ইনকোয়ারি চলার লগে গোটে ওলাই পড়লি আবার এটা ডাইরেক্ট এম ডি আহি ঘিলামাত বহি ললে, তারপরে বোলে হেই দরিগনা মাছ ধরবলে আইসিল সেই আমি বোলে রাঘব বাড়ি ওলালে দিয়েছে না, পেটিএস সিস্টেম যে কাম লৈছিলে যে পেটিএসত কাম লৈ দুটা এটা কাম কৰি গোটেইখিনি কামৰ বিল লৈ গুচি গৈছে, সেইবোৰ ধৰা পৰি গৈছে আকৌ, সেইটো কাৰণে মৰিছে এতিয়া, এতিয়া ধৰক 80% কাম কৰি 100% কারবার দেখি শঙ্কিত হয়েছিল সুনীল গগৈ, খাইছিল ভয়, কৈছিল এজন ভাতৃসম বন্ধু। এতিয়া মোৰ এতিয়া মানে ভয় হৈছে মানে এতিয়া মানুহবোৰে আপোনাৰ হেৰি কৰিছে, এতিয়া মানুহবোৰ আগত এতিয়া পাতিছে নহয়, পাতোঁতে তাৰমানে একদম ঠিকাদাৰখিনি জ্বলি উপকি গৈছে বুলি কৈছে, মানে মোৰ কেইটামান মানুহে এতিয়া এইদিনা খবৰ দিছে তুমি সাবধান থাকিবা, তোমাৰ ওপৰত গোটেই মানুহবোৰ নাৰাজ হৈছে বুলি কৈছে। সুনীলৰ সততাৰ বাবেই ঘিলামৰাৰ সকলো প্ৰকল্পৰ ওপৰত পুনৰ তদন্ত আৰম্ভ, যি কথাই শংকিত কৰিছিল সকলো ঠিকাদাৰক। ইফালে এগৰাকী লখিমপুৰৰ প্ৰাক্তন এছ পিয়ে সাৱধানে থাকিবলৈ সোঁৱৰাই দিছিল সুনীল গগৈ। তেওঁ যে জীৱনলৈ শংখই নামি আহিছিলে, এই শংখই নামি অহাৰ ক্ষেত্ৰত আপোনাৰ আৰু কিবা কথা কৈছিল নেকি? শংখই নামি অহাটো অকল সিহঁত এইটো দুটা অপশ্যনেই দেখাইছে, এটা দেখাইছে সতীৰ্থ কণ্টেক্টাৰবিলাক যিবিলাক মানে বিল পাছ কৰা নাই, আৰু এটা এটা অকল জয়ন্ত গোস্বামীয়ে, এই দুটা বিষয়ে কৈছিলে, এই দুটা বিষয়ে মানে তুমি অলপ সাৱধানে থাকিবা, আৰু গুৱাহাটীৰ যিজন আমাৰ ইয়াত এছ পি কৰি গৈছিলে তেওঁ তেওঁ সাৱধান মানি কৰি দিছিলে, তুমি অলপ ভালকৈ থাকা, নহ'লে মানে এই খঙত থাকোঁতে মানুহে যি টি কৰি দিব পাৰে এনেকৈ বুলি কৈছিল। কোন আছিল সেইজন এছ পি, কি ইনপুট আছিল আৰক্ষী বিষয়াজনৰ হাতত, এইবোৰ বিষয় কিয় তদন্তৰ আওতালৈ অনা নাই লখিমপুৰ আৰক্ষীয়ে, সেয়াহে ৰহস্যজনক। চি আই ডিৰ টীম ইতিমধ্যেই লখিমপুৰ জিলাত হাজিৰ হৈছে। 48/24 আৰু 39/24 নম্বৰৰ দুয়োটা গোচৰ তদন্তৰ কালত নিশ্চয় সামৰিব উপৰোক্ত সকলো কথা। দেওবাৰে চি আই ডিৰ দলটোৱে লখিমপুৰত কটোৱাৰ সম্ভাৱনা, প্ৰয়োজনত চি আই ডিৰ দলটোৰ যাত্ৰা আৰু দীঘলীয়া হ'ব। লখিমপুৰৰ পৰা নীলপৱন সভাপণ্ডিত আৰু ঢকুৱাখনাৰ পৰা বিপুল গগৈৰ ৰিপৰ্ট, ND24.